হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? সকলোৱে চাগে বহুত ভাল। আজি মই আপোনালোকক যোৰহাট এয়াৰপৰ্টখন দেখাম। যোৰহাট এয়াৰপৰ্টখন ক'ত আছে, কেনেকুৱা দেখিবলৈ, যিসকলে দেখা নাই তেওঁলোকক মই দেখাবলৈ পূৰা পিউজ চেষ্টা কৰিম। আজি অৱশ্যে মোৰ ভিডিঅ'টো বনোৱাৰ ইমান ইচ্ছা নাই, হ'লেও আপোনালোকক মই যোৰহাট এয়াৰপৰ্টখন দেখাম বুলি ভিডিঅ'টো বনালোঁ। এইটো ৰাস্তা হৈছে আপোনাৰ জেল ৰোড, এইফালেদি গ'লে আপোনাৰ এই যোৰহাট মেডিকেল কলেজৰ ৰাস্তা। এইটো ইয়াৰ অলপ দূৰ যোৱাৰ পিছতে আপুনি এটা ৰেল ক্ৰছিং পাব, তাৰ সেইটো পাৰ কৰাৰ পিছতে আপুনি মিছন হস্পিটেলৰ নাম নিশ্চয় শুনিছে যোৰহাটৰ, সেইটো মিছন হস্পিটেল এইখন আছে মিছন হস্পিটেল। তাৰপিছত অলপ দূৰ যোৱাৰ পিছতে আপুনি মিলিটেৰী ষ্টেচন পাব। অৱশ্যে ইয়াত ডিফেন্সৰ বহুত লোকেশ্যন আছে, কিন্তু এইটো এটা ভাল লগা লোকেশ্যন। এইখিনি পাৰ হোৱাৰ পিছতে আপুনি যোৰহাটৰ কেন্দ্ৰীয় কাৰাগাৰ চেণ্ট্ৰেল জেল দেখিবলৈ পাব। এইটো ষ্ট্ৰেইট গ'লে আপুনি অলপ দূৰ যোৱাৰ পিছত এটা তিনিআলি পাব, তিনিআলিটো বাওঁ চাইডে গ'লে পুলিচ ৰিজাৰ্ভ পাব। আৰু এনেদৰে আমি গৈ নেফাগেটত, নেফাগেট বুলি কয় সোঁ চাইডে ঘূৰিলে প্ৰায় 1 কিলোমিটাৰমান যোৱাৰ পিছতে আপুনি এয়াৰপৰ্টৰ আপুনি চাইন পাব। এই ৰেল ক্ৰছিংটো পাৰ হোৱাৰ পিছত অলপ দূৰ যোৱাৰ পিছত আপুনি এয়া দেখিছে ফুটাৰ লাগি আছে, এয়াই হৈছে আপোনাৰ যোৰহাট এয়াৰপৰ্টৰ মেইন এণ্ট্ৰেঞ্চ। এই যোৰহাট এয়াৰপৰ্টখন মোৰ বহুত ভাল লাগে, ইয়াৰ মানে যিখিনি নেচাৰেল বিউটি ন, মোক খুব ভাল লাগে। আজি অৱশ্যে বহুত বৰষুণ দি আছে, মোৰ সেইকাৰণে কেমেৰাৰ ফটোখিনি কপিছে, তাৰ কাৰণে বহুত চৰি, কাৰণ মোৰ হাতত বেগো আছে, সেই কেমেৰাটো মানে ফটোখিনি বহুত কপিছে। হ'লেও মই আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। এইখিনি হৈছে কাৰ পাৰ্কিঙৰ জেগা, আপুনি আহিলে ডাইৰেক্ট এণ্ট্ৰি কৰি ইয়াত ছিকিউৰিটি চেক হোৱাৰ পিছত কাৰ পাৰ্কিং কৰি আপুনি এই ৰাস্তাই আপুনি এণ্ট্ৰি কৰিব পাৰিব। সন্মুখত এটা চাৰ্কল বনাই ৰাখিছে, বিভিন্ন ধৰণৰ ফুল আছে, সৰু এয়াৰপৰ্ট কিন্তু বহুত মনোমোহা এয়াৰপৰ্ট। ইয়াৰ আপোনালোকে দেখা পাইছে লিখা আছে যোৰহাট বিমানপথ, যোৰহাট এয়াৰপৰ্ট মেইন এণ্ট্ৰি হয়। গাইজ, এইটোৱে হৈছে যোৰহাট এয়াৰপৰ্টৰ ইণ্টেৰিয়ৰটো, এইটো হৈছে ৱেইটিং হল, আৰু সন্মুখতে আপোনালোকে দেখা পাইছে নিশ্চয়, সন্মুখতে এয়াৰপৰ্টটো আছে, লগতে কাউণ্টাৰ। আজি বতৰটো একচুৱেলি বহুত বৰষুণ দি আছে, ডাৱৰীয়া বতৰ হয়, এনেকুৱা বতৰত একচুৱেলি ফ্লাইটত যাত্ৰা কৰিবলৈ অলপ কঠিন হয়, তথাপি চাওঁ কি হয়। এয়াৰপৰ্ট পুৰা বৰষুণ দি আছে, ফাইনেলি আহি পাই গ'লহি আমাৰ বিমান। এতিয়া আমি ইয়াৰপৰা টেক অফ কৰিম গুৱাহাটী এয়াৰপৰ্টৰ কাৰণে, আৰু গুৱাহাটী এয়াৰপৰ্টত 20-30 মিনিট হোৱাৰ পিছত মই দিল্লী এয়াৰপৰ্ট যাম টাৰ্মিনেল 1ত। সুন্দৰ দৃশ্য, দিল্লী এয়াৰপৰ্ট টাৰ্মিনেল 1 পাই গ'লোহি। কিন্তু এটা সৰু ইঞ্চিডেণ্ট হৈ গ'ল, গুৱাহাটী ফ্লাইটখনে লেণ্ডিং কৰাৰ আগতে, মানে লেণ্ডিং কৰিব ধৰিছে আৰু এনেকুৱাতে, মানে কি হেভি ৰেইনফল আৰু ষ্টৰ্মৰ কাৰণে লেণ্ডিং কৰিব নোৱাৰি এৰোপ্লেনখনে বহুত সময় আকাশতে উৰি থাকিলে। এটা মানে এনেকুৱা ঘটনা, এটা প্ৰথম মই এক্সপিৰিয়েঞ্চ পালোঁ এইবাৰ, আৰু এটা সৰু সুৰা চিঞৰবাখৰে হৈছিলে ভিতৰত, গতিকে একো নাই, ভগৱানে ঠিক ঠাক কৰি দিলে সকলো। আৰু এতিয়া আৰু এনেদৰে গাইজ, সকলোৰে মৰম আশীৰ্বাদ ভালপোৱাবোৰ স্মৃতি হিচাপে লৈ মনত বান্ধি নিজৰ গন্তব্যস্থান পালোহি। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি লৈ আহিছোঁ, বাই বাই, গুড ৰাত্ৰি, গুড নাইট।